নমস্কার, কবিতাটোৰ শিৰোনামা অনুভৱৰ কিছু পুলনি, কথা ধ্ৰুৱজ্যোতি বৰা, আবৃত্তিকাৰ ঋষিতা দত্ত। ভাৱনাত বিভোৰ হৈ আজি কটাইছো জীৱন, হৃদয়ৰ স্পন্দিত উশাহৰ মাজে মাজে অৱহেলিত অব্যক্ত অনুভৱবোৰৰ মাজে আজি মই বিলি কিমান কঢ়িয়াই ফুৰিম, আৰু মন মগজুৰ পৰা এই অনুভৱৰ বোজা মনৰ মাজত খৌদুৱাই থকা অপ্ৰকাশিত স্মৃতিৰ লাৰহা যিমানেই মোক প্ৰশস্ত কৰি তুলিছে, মৌনতাই আজি মোক সিমানেই নীৰৱ কৰি যায়। আহ সময় উটুৱাই লৈ যাম সাগৰ, আহ সময় উৰুৱাই লৈ যাম বতাহৰ লগত এটা নিজৰ ঠাইলৈ, য'ত য'ত থাকিব পশু পক্ষী অমিয়া গছ বৃক্ষৰ পৰিপৰশত জাতিষ্কাৰ হৈ উঠা এক বিনন্দীয়া সৌন্দৰ্য, নিজৰাৰ পৰা বৈ অহা পানীৰ কুল কুল শব্দ, সেয়াই মোৰ বাবে হ'ব উৎকৃষ্ট ঠাই। লুকাই যাম এদিন কোনেও নজনাকৈ পৃথিৱীৰ বুকুৰ পৰা, হেৰাই যাব মোৰ দৰে নিষ্কৰ্মা এটা ধৰাৰ পক্ষৰ পৰা। ধন্যবাদ।